পুণ্য ৰাজ্য। পৃথিৱীত যদি থাকিব খুজিছা, সত্যৰ আশ্ৰয় লোৱা। আশাৰ অসত্য কাটি কৰি থৈ সত্যৰ গৰিমা গোৱা। ধৰ্মৰ বাটত ফুৰিবা চাকিবা, খোজে প্ৰতি ৰাখি চিন। অধৰ্মৰ ৰাজ্য চঞ্চল অতিকে, নেথাকে বহুদিন। সকলোকে তুমি সমান চকুৰে সমান ভাৱেৰে চাবা। তেহে সকলোৰে সমান মৰম সমান ভাৱেৰে পাবা। ক'ব লগা কথা মনত লুকাই নুভুলাবা মিছাকৈ। নেভাবিবা তুমি আছে জিভাখনি মাথো ফাঁকি দিবলৈ। সত্যক লুকাই অসত্যক বিলাই, নোৱাৰা ভুলাব কাকো। তেনে কৰা যদি নিজৰ কাৰণে, সাজিবা সূতাৰ সাঁকো। লোকে যি কৰিলে তুমি ভাল পোৱা, লোকো কৰিবা সেই। অৰ কথা তুমি তত নলগাবা, সাপকো নেযাবা দেই। সৰু ডাঙৰৰ প্ৰভেদ বিচাৰি নকৰিবা কাকো ঘিণ। সকলো প্ৰভেদ পৃথিৱীতে ৰ'ব, পৃথিৱীতে হ'ব লীন। কবিতাটো দুৰ্গেশ্বৰ শৰ্মাই ৰচনা কৰিছিল। এতিয়া অলপ বুজাই দিওঁ। পৃথিৱীত যদি থাকিব খুজিছা সত্যৰ আশ্ৰয় লোৱা। অহাৰ অসত্যক কাটি কৰি থৈ সত্যৰ গৰিমা গোৱা। যে পৃথিৱীত যদি তুমি থাকিব খুজিছা, তেনেহ'লে সত্যৰ আশ্ৰয় লোৱা। আহাৰ অসত্যক কাটি কৰি থৈ সত্যৰ গৰিমা গোৱা। সত্যৰ গুণগান, সত্যৰ গৰিমা গোৱা। ধৰ্মৰ বাটত ফুৰিবা চাকিবা, খোজে প্ৰতি ৰাখি চিন। অধৰ্মৰ ৰাজ্য চঞ্চল অতিকে, নেথাকে বহুদিন। যে ধৰ্মৰ বাটত ফুৰিবা চাকিবা, ধৰ্মৰ ৰাস্তাত তোমালোকে ফুৰিবা চাকিবা, ফুৰিবা খোজে প্ৰতি ৰাখি চিন। অধৰ্মৰ ৰাজ্য চঞ্চল অতিকে, নেথাকে বহুদিন। আৰু অধৰ্মৰ ৰাজ্য চঞ্চল হৈ থাকে। অধৰ্মৰ ৰাজ্য চঞ্চল, আৰু সেই চঞ্চল অধৰ্মৰ ৰাজ্যটো বহুদিন বা বেছিদিন নেথাকে। সকলোকে তুমি সমান চকুৰে সমান ভাৱেৰে চাবা। তেহে সকলোৰে সমান মৰম সমান ভাৱেৰে পাবা। যে সকলোকে তুমি সমান চকুৰে চোৱা, সমানভাৱে চোৱা, তেহে সকলোৰে সমান মৰম পাবা। তেহে তুমি আনৰ পৰা সমান মৰম ভাল পোৱা পাবা। ক'ব লগা কথা মনত লুকাই নুভুলাবা মিছাকৈ। নেভাবিবা তুমি আছে জিভাখনি মাথো ফাঁকি দিবলৈ। আৰু কি কৈছে যে ক'ব লগা কথা মনত লুকাই থৈ নুভুলাবা মিছাকৈ। আৰু যিটো কথা তুমি ক'ব বিচাৰিছা, সেইটো কথা মনত লুকাই থৈ বেলেগ এটা মিছা কথা কৈ কাকো নুভুলাবা। নেভাবিবা তুমি আছে জিভাখনি মাথো ফাঁকি দিবলৈ। আৰু তুমি কেতিয়াও নাভাবিবা যে এই জিভাখন মাথো মিছা ক'বলৈহে আছে। কেতিয়াও তুমি এইটো নাভাবিবা। সত্যক লুকাই অসত্যক বিলাই, নোৱাৰা ভুলাব কাকো। সত্যক লুকাই অসত্যক বিলাই, তুমি সত্যটো লুকাই থৈছা আৰু অসত্য কথাটো তুমি বিলাই ফুৰিছা, আনক কৈ ফুৰিছা। সেইটো কৰি তুমি কেতিয়াও কাকো ভুলাব নোৱাৰা। তেনে যদি কৰা নিজৰ কাৰণে, সাজিবা সূতাৰ সাঁকো। যে এইটো যদি কৰা, তেনে কাম যদি তুমি কৰা, তেতিয়াহ'লে তোমাৰ কাৰণে তুমি কি কৰিবা? সূতাৰ সাঁকো সাজিবা। লোকে যি কৰিলে তুমি ভাল পোৱা, লোককো কৰিবা সেই। অৰ কথা তুমি তত নলগাবা, সাপকো নেযাবা দেই। যে লোকে যি কৰিলে তুমি ভাল পোৱা, লোকে যি কৰিলে লোককো কৰিবা সেই। আৰু সেই লোককো তুমি তেনেকুৱাই কৰিবা। তোমাক যদি বেলেগ এজন মানুহে মৰম কৰে, ভাল পায়, সেই কাম তুমিও তাক কৰিবা। অৰ কথা তুমি তত নলগাবা, সাপকো নেযাবা দেই। আৰু বেলেগৰ কথা তুমি বেলেগক অন্য কাৰোবাক লগাব নালাগে।
অৰ কথা তুমি তত লগাব নালাগে। সৰু ডাঙৰৰ প্ৰভেদ বিচাৰি নকৰিবা কাকো ঘিণ, সকলো প্ৰভেদ পৃথিৱীতে ৰ'ব পৃথিৱীতে হ'ব লীন। যে সৰু ডাঙৰৰ প্ৰভেদ বিচাৰি নকৰিবা কাকো ঘিণ, সৰু ডাঙৰ তুমি সৰু ডাঙৰ বুলি ভাবি কাকো ঘিণ নকৰিবা, যে সি ডাঙৰ সি সৰু বা সি দুখীয়া বা সি ধনী, সেইটো ভাবি তুমি কেতিয়াও কাকো ঘিণ নকৰিবা, অহংকাৰ নকৰিবা। সকলো প্ৰভেদ পৃথিৱীতে ৰ'ব, সেই সকলো ভেদ প্ৰভেদ যি আছে সকলো পৃথিৱীতে ৰ'ব, পৃথিৱীতে হ'ব লীন, আৰু এই পৃথিৱী লীন হৈ যাব। সকলো প্ৰভেদ পৃথিৱীতে ৰৈ কি হ'ব, পৃথিৱীটো লীন হৈ যাব। চাগে বুজি পাইছা তোমালোকে। আৰু কবিতাটো দুৰ্গেশ্বৰ শৰ্মাই ৰচনা কৰিছিল। আশ্ৰয় মানে হৈছে সহায়, গৰিমা মানে হৈছে গৌৰৱ, চঞ্চল মানে অস্থিৰ, ফাঁকি মানে হৈছে চল, সাকু মানে হৈছে দলং, ঘিণ মানে ঘৃণা, লীন মানে লয়। এতিয়া তোমালোকে প্ৰশ্নবিলাক চাবা, অতি চমুকৈ উত্তৰ দিয়া প্ৰশ্নবিলাক চাবা। যে পৃথিৱীত থাকিব খুজিলে কিহৰ আশ্ৰয় ল'ব লাগে? পৃথিৱীত থাকিব খুজিলে আমি সত্যৰ আশ্ৰয় ল'ব লাগে। অধৰ্মৰ ৰাজ্যখন কেনেকুৱা বুলি কবিয়ে কৈছে? অধৰ্মৰ ৰাজ্যখন কেনেকুৱা বুলি কবিয়ে কৈছে? অধৰ্মৰ ৰাজ্যখন চঞ্চল বুলি কৈছে। ইয়াত দিয়া আছে যে অধৰ্মৰ ৰাজ্য চঞ্চল, অতিকে চঞ্চল বুলি কৈছে। অধৰ্মৰ ৰাজ্য চঞ্চল বুলি কৈছে। কি কৰিবলৈ জিভাখন আছে বুলি ভাবিব নালাগে। মিছা কথা ক'বলৈ জিভাখন আছে বুলি তুমি কেতিয়াও নাভাবিবা। যে মিছা ক'বলৈ মিছা কথা কোৱাৰ কাৰণে যে জিভাখন আছে, এইটো আমি কেতিয়াও ভাবিব নালাগে। সৰু ডাঙৰৰ প্ৰভেদবোৰ ক'ত লীন হ'ব? সৰু ডাঙৰৰ প্ৰভেদবোৰ ক'ত লীন হ'ব? এই পৃথিৱীতে লীন হৈ যাব। পুণ্য ৰাজ্যখন কবিতাটিৰ কবিগৰাকী কোন? পুণ্য ৰাজ্য কবিতাটিৰ কবিগৰাকী হৈছে কি আছিল? দুৰ্গেশ্বৰ শৰ্মা আছিল। তাৎপৰ্য ব্যাখ্যা কৰা। পুণ্য ৰাজ্য কবিতাটিৰ সাৰাংশ আৰু তাৎপৰ্য ব্যাখ্যা কৰা, এইটো নেক্সট এটা ভিডিঅ'ত তোমালোকক দি দিম।